হেল্ল' বন্ধুসকল নমস্কাৰ মোৰ নাম কনক বসুমতাৰী কেইদিনমান আগতে মই খুব ধুনীয়া এটা প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলোঁ মোৰ ঘৰৰ কাৰণে মোৰ ফেমিলি মেম্বাৰ্ছৰ কাৰণে তো এই বস্তুটো ফাইনেলি আজি আহি পালে তো মই ডাইৰেক্টলি আনবক্সিং কৰি মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ মই কি বস্তু অৰ্ডাৰ কৰিছিলোঁ ঠিক আছে অ'কে নাও লেটছ ষ্টাৰ্ট মই আপোনালোকক দেখুৱাই আছোঁ এয়া মই টেবুলত ধুনীয়াকৈ লৈ লৈছোঁ Wow, finally, eya. মই পাই গলো এই মই অৰ্ডাৰ কৰিছিলোঁ দুটা একেবাৰতে তো এইটো আছে কিবলৈ পাইছে আপোনালোকে এইটো আছে Buckthorn যেটো খুব ধুনীয়া বেৰী হয় এই বেৰীৰ জুচ এতিয়া আমি খাবলৈ পাম জেনেৰেলি এই ফলটো আমি আমাৰ লোকেল মাৰ্কেটত কিনিবলৈ নাপাওঁ তো খুব ধুনীয়া এই ফল তো ইয়াৰে বহুত কেইটা বেনিফিটস আছে তো এই বেনিফিটস আপোনালোকে যদি এবাৰ খায় তেতিয়াহ'লে এই বস্তুটোৱে আপোনালোকক ইমিউনিটি সিস্টেম ষ্ট্ৰং কৰে স্কিনৰ কাৰণে খুব ধুনীয়া স্কিন হেলদি কৰে আৰু আমাৰ যেটো হাৰ্টত খুব ধুনীয়া সাপোৰ্ট কৰে এইটো হাৰ্ট নেচাৰেল ইয়াতে এনাৰ্জি আৰু আপোনাৰ যেটো ডাইজেষ্টিভ ফাংচন আমাৰ ডাইজেষ্টিভ সিস্টেম মজবুত কৰে যিবিলাকৰ হজম হোৱা গেছৰ প্ৰবলেম বিভিন্ন ধৰণৰ যিবিলাক মানে ডাইজেষ্টিভ ৰিলেটেড আমাৰ প্ৰবলেমবিলাক হয় মানুহৰ তো এইবিলাকৰ কাৰণে খুব ধুনীয়া কাম কৰে এইটো কোনো মেডিচিন নহয় এইটো আপোনালোকে সবে জানে ম্যাক্সিমাম এইটো এটা বেৰী হয় যেটো Buckthorn হয় তো Buckthornৰ পৰা এই বস্তুটো বনোৱা হৈছে আৰু ব্ৰেইনৰ কাৰণে খুব ধুনীয়া কাম কৰে মাইণ্ডৰ কাৰণে তো এই বস্তুটো মই একেলগে দুটা অৰ্ডাৰ কৰিলোঁ এতিয়া হেতু মই খুলিবলৈ গৈ আছোঁ দুটা সেইকাৰণে মই অৰ্ডাৰ কৰিলোঁ এটা মোৰ মাৰ কাৰণে মই অৰ্ডাৰ কৰিলোঁ এই বস্তুটো ইয়াৰ পৰা মই খুলাই দিলোঁ জাষ্ট এইটো এটা তো এনেকৈ দুটা বটল মই পাই গ'লোঁ তো এই দুটা বটল মই পাই গ'লোঁ এটা মই মোৰ মাৰ কাৰণে অৰ্ডাৰ কৰিছোঁ আৰু এটা মই নিজে ইউজ কৰিম লগতে মোৰ ফেমিলি মেম্বাৰ্ছ ইউজ কৰিব তো সেই কাৰণে মই এই দুটা মই অৰ্ডাৰ কৰিলোঁ খুব ধুনীয়া এইটো আমাৰ হেলথৰ কাৰণে তো এই বস্তুটো এবাৰ খাম দেখিছে আপোনালোকে এবাৰ টেষ্ট কৰি চাব আমাৰ যিসকল ডিষ্ট্ৰিবিউটৰ আছে বা নতুন আপোনালোকে যিসকল আছে আপোনালোকে এই বস্তুটো এবাৰ টেষ্ট কৰি চাব পাৰে তো দেখি খুব ধুনীয়া লাগিছে খাবলৈ ইন্টাৰেষ্টিং হ'ব তো মই আজিৰ পৰা ষ্টাৰ্ট কৰিম Buckthorn খোৱা ঠিক আছে ধন্যবাদ আকৌ নতুন এটা প্ৰডাক্টত লগ পাম তো এইখিনি মই খাই পালে ইয়াৰ মই ৰিজাল্ট আপোনালোকৰ আগত শ্বেয়াৰ কৰিম ঠিক আছে ধন্যবাদ